নমস্কাৰ বন্ধু বান্ধৱী সকল আপোনালোক সকলোকে মোৰ ফালৰ পৰা ভোগালী বিহুৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি হৈছে উৰুকা দিনাখন মইনো কি বনাইছো অকনমান আপোনালোকক তাকে ভিডিওটোৰ যোগেদি দেখুৱাব বিচাৰিছো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব এতিয়া প্ৰথমে মই অলপ চিকেন रोस्टेड কৰিবলৈ ৰেডি কৰি লৈছো ইয়াৰ বাবে মই এচামুচ আদা দিছো এচামুচ জালুকৰ গুৰি দিছো আৰু সোৱাদ অনুযায়ী অকনমান নিমখ দিছো আৰু অকনমান নেমু চেপি দিছো এতিয়া এইখিনি মই ভালদৰে হাতেৰে খানি লৈছো এয়া সব ভালদৰে খানি হোৱাৰ পাছত মই এইখিনি ফ্ৰিজত 2 ঘণ্টা মান সময়ৰ বাবে থৈ দিম ইয়াৰ পাছত মই আধা কেজি হাঁহৰ মাংস মেৰিনেট কৰিবলৈ লৈছো ইয়াত অলপ পিয়াজ দি দিছো অকনমান আদা নহৰু দিছো এচামুচ হালধি দিছো সোৱাদ অনুযায়ী নিমখ দিছো এচামুচ সানৰাইজৰ হাঁহ আৰু চাল কোমোৰা মছলা দিছো আৰু লগতে অকনমান মিঠাতেল দি দিছো এতিয়া এইখিনিও ভালদৰে মই খানি লৈ আধা ঘণ্টা মান সময়ৰ বাবে ফ্ৰিজত থৈ দিম रोस्टेड चिकेन खिनि कारणे মই এয়া কাটিলোৱা পিয়াজ কাটিলোৱা জলকীয়া আৰু অকমান ধনিয়া ৰেডি কৰি থৈছো এতিয়া দুডাল খলা লৈ মই এইদৰে চিকেন খিনি ভৰাই লৈছো এয়া সব মই গেছতে रोस्ट কৰিছো এয়া দেখিছে এটা সাইড পুৰি হোৱাৰ পাছত মই আকৌ লুটিয়াই দি আনটো সাইড পুৰি লৈছো এইকণ সময়তে মই বইল ফিশ বনাবৰ কাৰণেও ৰেডি কৰি লম ইয়াৰ বাবে মই এখন কলপাত পাতি লৈছো কলপাত খিলা মই গেছতে অলপ লেৰেলাই লৈছো ইয়াত মাছ গিপিস দি এতিয়া মই কাটি লোৱা পিয়াজ অকনমান দি দিছো অকনমান খুন্দি লোৱা আদা নহৰু দি দিছো অকনমান মিহি কাটি লোৱা জলকীয়াও দি দিছো অকনমান মান ধনিয়া কাটি দিছো আৰু সোৱাদ অনুযায়ী নিমখ দিছো আৰু লগতে মিঠাতেল অকনমানো দিছো এইখিনি মই এতিয়া ধুনিয়াকে মেৰিয়াই লম আৰু এনেদৰে বান্ধি লম এয়া দেখিছে টুপুলাটো মোৰ ভালকে বান্ধি লোৱা হৈ গল এতিয়া रोस्टेड চিকেন খিনিও মোৰ হৈ গল এতিয়া এটা বাউলত মই এইখিনি এনেদৰে উলিয়াই লৈছো আৰু ইয়াত আগতে ৰেডি কৰি থোৱা ধনিয়া কেঁচা পিয়াজ আৰু কাটি লোৱা জলকীয়া অকনমানো দি দিছো আৰু ভালদৰে মই হাতেৰে খানি লম অকনমান নেমু চেপি দিছো লগতে এয়া আমাৰ रोस्टेड চিকেন ৰেডি হৈ গল বইল ফিশ বনাবৰ বাবে মই এটা কুকাৰত অলপ পানী গৰম কৰি লৈছো আৰু এখন সেকনি এনেদৰে পাতি দিছো ইয়াৰ ওপৰত টুপুলাটো পাতি দি মই এখন কাহিৰে ঢাক পাই দিছো এতিয়া এইখিনি মই কম জুইত প্ৰায় 20 মিনিট মান সময় উতলাই লম এতিয়া মই বনাবলৈ লৈছো হাঁহৰ মাংস ইয়াৰ বাবে মই এখন কেৰাহী পাতি দিছো আৰু ইয়াত অকনমান মিঠাতেল দিছো আৰু ইয়াত গোটা লং ইলাচি ডালচনি তেজপাত আৰু শুকান জলকীয়া দুটামান দি মেৰিনেট কৰি থোৱা মাংসখিনি বাকি দিছো এতিয়া এইখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি লম
এইকণ সময়ত মই গেছৰ ফ্লেমটো হাই কৰি থৈছোঁ। এয়া দেখিছেনে, এনেদৰে মই লৰাই ভাজি আছোঁ। অলপ সময় ভাজি হোৱাৰ পাছত ইয়াত মই খুন্দি লোৱা আদা নহৰু দি দিছোঁ। এতিয়া মই ইয়াত 2 চামুচমান জালুকৰ গুড়ি দি দিছোঁ। এয়া দেখিছে প্ৰায় 5 মিনিটৰ পাছত মই আকৌ ঢাকনখন খুলি দিছোঁ। ধুনীয়াকৈ তেল বিৰিঙি আহিছে। আকৌ লৰাই মই কেইটুকুৰামান কাটি থোৱা আলু দি দিছোঁ। আলুখিনি মই অলপ মাংসটো সিজাৰ পাছত দিছোঁ, কাৰণ মাংসতকৈ আলুখিনি বেছি সোনকালে সিজি যায়। দিয়াৰ পাছত মই আকৌ ঢাক মাৰি থৈছোঁ। আনফালে মই বইল ফিছখিনি এই টোপোলাটো মই অলপ লুটিয়াই দিছোঁ, আকৌ গেছৰ ওপৰত দি দিছোঁ। এতিয়া মই আকৌ হাঁহৰ মাংসখিনি অলপ লৰাই দিছোঁ আৰু ইয়াত মই এতিয়া অলপ পানী দি দিম। পানীটো মই অলপ কমকৈ দিছোঁ আৰু অকণমান গৰম পানী দিছোঁ। পানীখিনি দিয়াৰ পাছত আকৌ মই ঢাক মাৰি থৈ দিম। এয়া দেখিছে মোৰ বইল ফিছৰ টোপোলাটো ৰেডি হৈ গ'ল। এয়া মই টোপোলাটো অকণমান খুলি দেখুৱাইছোঁ। এয়া দেখিছে মোৰ বইল ফিছখিনি ধুনীয়াকৈ হৈ গ'ল। এতিয়া মই হাঁহৰ মাংসখিনি আকৌ ঢাকনখন খুলি চাইছোঁ। দেখিছে মাংসখিনি ধুনীয়াকৈ সিজি গৈছে। আনফালে এয়া মই মাছৰ জোল অকণমানো বনাইছিলোঁ। মাছৰ জোল তাকৰকেই বনাইছোঁ। আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।